So hello and নমস্কাৰ students মই কপিল ছাৰ তোমালোকৰ সকলোকে স্বাগতম জনাইছো জেএনভি গাইড ইউটিউব চেনেললৈ ঠিক আছে তো আমি আজি পঢ়িম কাৰ্বন এণ্ড ইটস কম্পাউণ্ডছ বুলি আমি যিটো চেপ্টাৰ আছিলে চেপ্টাৰ নম্বৰ 4 তো আমি সেইটোৰ আজি এমচিকিউ খিনি কৰিম ঠিক আছে students তো আমি আজি সেইটো চেপ্টাৰৰ এমচিকিউজ খিনি কৰিম তো আশা কৰিছো তোমালোকে যোৱাটো চেপ্টাৰৰ এমচিকিউজ খিনি ধুনীয়াকে বুজি পাইছা চেষ্টা কৰিছা ধুনীয়াকে পঢ়িছা ঠিক আছে তো খালি আমাৰ কামখিনি যিখিনি এইখিনি কৰিবা তোমালোকে আমি যেনেকে কৈছো কথাখিনি শুনিবা ঠিক আছে আৰু লগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা ঠিক আছে তো আমি পলম নকৰি আমি চেপ্টাৰটো ষ্টাৰ্ট কৰোঁ ঠিক আছে তো ষ্টুডেণ্ট চাবা এতিয়া আমি থাৰ্ড কুৱেশ্যনটোৰ পৰা কৰিবলৈ লৈছো ওপৰৰ কুৱেশ্যনখিনি অকমান মানে আমাৰ পেটাৰ্ণটোত অকমান ভুল আছে কুৱেশ্যনত সেইটো কাৰণে আমি থাৰ্ড কুৱেশ্যনটোৰ পৰা পঢ়িম আজি The reaction between an alkene and hydrogen in the presence of metal catalyst is given below. তলত আমাক এটা ৰিয়েকশ্যন দিয়া আছে ঠিক আছে এইটো এটা এলকিন হয় and hydrogen in the presence of metal catalyst নিকেল এটা catalyst দিয়া আছে তাৰপিছত এইটোৰ প্ৰডাক্ট বনিছে ঠিক আছে এটা কাৰেক্ট ষ্টেটমেন্ট ৰিগাৰ্ডিং দিছ ৰিয়েকশ্যন বুলি সুধিছে কোনটো কাৰেক্ট ষ্টেটমেন্ট এইটো সুধিছে ঠিক আছে alkene is oxidized to form alkane. It is an example of addition reaction ঠিক আছে it is an example of addition reaction কাৰণ কি হৈছে তোমাৰ ইয়াতে তোমাৰ চোৱা প্ৰথমত কি আছিলে হাইড্ৰোজেনৰ এডিশ্যন হৈছে দেখিছানে এই হাইড্ৰোজেন দুটা গৈ মেলি ইয়াত এড হৈছে নে এটা ইয়াত হৈছে এটা ইয়াত এড হৈছে দেখিছানে হাইড্ৰোজেন এডিশ্যন হৈছে তো কি হ'ব এডিশ্যন ৰিয়েকশ্যন হ'ব অপচনটো ঠিক আছে তো নেক্সট কুৱেশ্যনটো চোৱা তোমালোকে the bonds in saturated hydrocarbons are saturated hydrocarbons bonds খিনি কি হয় only single bonds থাকে ঠিক আছে স্যাচুৰেটেড only single bonds থাকে আনস্যাচুৰেটেডত তোমাৰ ডাবল বন্ড আৰু ট্ৰিপল বন্ড থাকে ঠিক আছে 5 নম্বৰ প্ৰশ্নটো চোৱা a compound which contains both covalent and ionic bond is NH4Cl NH4Cl is the only compound which contains both covalent and ionic bonds ঠিক আছে এটা মুখস্থ কৰি ল'বা সকলোৱে the number of structural isomers of pentane চোৱা 1 2 3 4 5 এইটো পেন্টেনৰ এটা ষ্ট্ৰাকচাৰেল ফৰ্মুলা হয় 2 3 4 এইটো এটা পেন্টেনৰ ষ্ট্ৰাকচাৰেল ফৰ্মুলা হয় 1 2 3 এইটো এটা মানে এইটো এটা হৈ গ'ল দুটা তিনটা আমি পেন্টেন মানে হৈছে পাঁচটা কাৰ্বন আমি তিনটা ষ্ট্ৰাকচাৰেল ফৰ্মুলাত এনেকে লিখিব পাৰো পেন্টেনটোক ঠিক আছে তো কি হ'ব পেন্টেনৰ ষ্ট্ৰাকচাৰেল আইসোমাৰ্স কেইটা হ'ব তিনিটা হ'ব ঠিক আছে ষ্টুডেন্টস নেক্সট চোৱা one of the allotropic forms of carbon which is the hardest of all naturally occurring elements one of the allotropic forms কি বুলি কৈছে one of the allotropic forms of carbon which is the hardest of all the naturally occurring element is সকলোৱে গম পাইছে এটা আমাৰ ডায়মণ্ড হ'ব সকলোতকৈ কঠিন বস্তু আৰু কাৰ্বনৰ এটা এলট্ৰপ হয় which of the following is not a covalent compound বুলি কৈছে কোনটো covalent compound নহয় আমাৰ NaCl টো covalent compound নহয় HCl is covalent compound CH4 is covalent compound oxygen is covalent compound but NaCl is not a covalent compound ঠিক আছে তাৰ পিছৰ প্ৰশ্নটো চোৱা ষ্টুডেন্ট bromine reacts with saturated hydrocarbons at room temperature in the bromine কি বুলি কৈছে আমাক bromine reacts with saturated hydrocarbon single bond saturated hydrocarbon single bond আৰু bromine room temperature in the presence of sunlight এটো সদায় মনত ৰাখিবা দেই bromine reacts with saturated hydrocarbons bromine reacts with তুমি ধৰা CH3 ধৰিলা in the presence of sunlight reaction এনেকা হ'ব ঠিক আছে এটো বস্তু তুমি মনত ৰাখিবা the presence of sunlight which of the following is used to oxidize ethanol to ethanoic acid কি হ'ব তোমাৰ both A and B alkaline KMnO4 alkaline KMnO4 and concentrated H2SO4 alkaline KMnO4 and concentrated H2SO4 তোমাৰ ঠিক আছে both A and B is used to oxidize ethanol to ethanoic acid ঠিক আছে students the byproduct of soap is byproduct of soap is ethylene glycol ethylene glycol নহয় এটো sorry ethylene glycol তো আমাৰ ভুল হয় ঠিক আছে ethylene glycol তো ভুল হয় মই তোমালোকৰ গ্লাইচাৰল ক'ব লাগে ঠিক আছে তো আমাৰ বস্তুটো অলপ এতিয়া চাবা the byproduct of soap is isoprene নহয় butene নহয়
ইথাইলিন গ্লাইকল নহয় আমাৰ কি হ'ব গ্লাইচাৰল গ্লাইচাৰলটো তোমাৰ চপৰ কম্পজিশন হয় বাই প্ৰডাক্ট হিচাপে আমাৰ পোৱা যায় মানে ঠিক আছে ষ্টুডেন্টস তাৰপিছত চাবা each suc- each successive members of homologous series differs its adjacent neighbor by এইটো CH3 গ্ৰুপ এইটো তোমালোকক মই আগত কোৱা গৈছে দুটা homologous series-ৰ successive member adjacent neighbor-টো CH2 গ্ৰুপে differ কৰে ঠিক আছে identify the product formed when methane reacts with chlorine in the presence of sunlight কি বুলি কৈছে identify the product formed when methane CH3 reacts with chlorine in presence of sunlight to H new বুলি লিখিব পাৰি তোমাৰ কি হ'ব CH3Cl হ'ব এইটো কি বুলি কোৱা হয় তোমাৰ identify the product formed when the methane reacts with chlorine in the presence of sunlight option is B CH3Cl মই ৰিয়েকচনটো সাইডত লিখি দিলো সকলোৱে মনোযোগেৰে লিখি লবা বুজি লবা ঠিক আছে ষ্টুডেন্টস তাৰ পিছৰ প্ৰশ্নটো চোৱা which of the following is not a weak acid নহয় বুলি কৈছে চোৱা এটা কথা চোৱা তোমাৰ আমাৰ যিখিনি তোমাৰ COOH CH3 COOH COOH H3CO3 গোটেইখিনি আমাৰ কি হৈছে তোমাৰ weak acid হয় এইখিনি ঠিক আছে আমাক সুধিছে not a weak acid that means strong acidৰ কথা আমাক সুধিছে ঠিক আছে strong acidৰ কথা আমাক সুধিছে মই যেতিয়া weak acid বুলি মানে weak acidৰ জেগাত strong acidৰ কথা সুধিছে not a weak acid that means আমাৰ sulfuric acid H2SO4 HNO3 এইবিলাক H2SO4 HNO3 এইবিলাক আমাৰ কি হয় তোমালোকৰ strong acid ঠিক আছে strong acids not a weak acid means strong acid তাৰপিছত চোৱা পিছৰ প্ৰশ্নটো চোৱা ethanoic acid has functional group কি বুলি কৈছে ethanoic acid চাবা এটা এচিডৰ ফৰ্মুলাটো কি হৈছে CH3 COOH CH3 COOH CH3 CH2 এইটো হৈ গ'ল তোমাৰ মিথানয়িক এচিড এইটো হৈ গ'ল তোমাৰ ইথানয়িক এচিড ঠিক আছে ইথানয়িক এচিড ইজ ফাংচনেল গ্ৰুপ কিন্তু সুধিছে আমাক ফাংচনেল গ্ৰুপটো সুধিছে তো ফাংচনেল গ্ৰুপটো আমাৰ কোনটো হ'ব ষ্টুডেন্টস ইথানয়িক এচিডৰ ফাংচনেল গ্ৰুপ কি হ'ব এইটো হ'ব চোৱা CH3 এইটো এটা লাষ্ট দিয়া আছে CH3C ডাবল বন O CH3 মানে কি হ'ব তোমাৰ এইটো R আৰু এইটো কি বুলি কিহে ডোনেট কৰা যাব R টো আমাৰ অপচন ডি টো কাৰেক্ট হ'ব ঠিক আছে COOR এইটো তোমাৰ যদি থাকিলে হয় এইটোৰ নিচিনা মিলি গ'ল অকল H থকা হ'লে তেতিয়া সেইটো কি বুলি কোৱা হ'লে মিথানয়িক এচিড বুলি কোৱা হয় এতিয়া আমাক সুধিছে ইথানয়িক এচিডৰ কথা তো ফাংচনেল গ্ৰুপ কোনটো হ'ব ডি টো হ'ব ঠিক আছে ষ্টুডেন্টস আশা কৰিছো তোমালোকে সকলোৱে বুজি পাইছা সকলোৱে তোমালোকৰ ভাল লাগিছে চেপ্টাৰটো পঢ়ি কোৱেশ্চনছ খিনি ভাল লাগিছে তো আমি নেক্সট ভিডিঅ'ত আকৌ লগ পাম টিল দেন টাটা বাই বাই আৰু তোমালোকে পঢ়িবা আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিবা ষ্টুডেন্টস ঠিক আছে তো আমি নেক্সট যেটো আমাৰ তলত ওলাই আছে পিৰিয়ডিক ক্লাসিফিকেশন অফ এলিমেন্টস এটা আমি নেক্সট ভিডিঅ'ত লগ পাম ঠিক আছে ষ্টুডেন্ট